নমস্কার প্রিয় বন্ধুসকল, কেন্ডিড টক ফ্রম নর্থ ইষ্ট কৃষক এই অনুষ্ঠানটিলৈ আপোনালোকক স্বাগতম জনাইছো। আজি আমি আমন্ত্ৰণ কৰি আনিছো শান্তি নিকেতনৰ পৰা বি ফাইন ডিগ্ৰী গ্ৰহণ কৰা উত্তৰ পূব ভাৰতৰ প্ৰথমগৰাকী মহিলা ভাস্কৰ ছালেহা আহমেদক। ছালেহা আহমেদে 1967 চনতে শান্তি নিকেতনলৈ গৈ 1972 চনত ভাস্কৰ্য বিষয়ত বি ফাইন ডিগ্ৰী সমাপ্ত কৰে। পঞ্চায়ত আৰু উন্নয়ন বিভাগৰ আৰ্টিষ্ট ডেমনষ্ট্ৰেটৰ হিচাপে কাৰ্যনিৰ্বাহ কৰা ছালেহা আহমেদে অধ্যয়ন কালতে শান্তি নিকেতনৰ কলাভৱনত নিজৰ চিত্ৰ ভাস্কৰ্য প্ৰদৰ্শনী অনুষ্ঠিত কৰে। পৰৱৰ্তী সময়ত তেখেতে 1973 চনত এককভাৱে প্ৰথমখন ভাস্কৰ্য প্ৰদৰ্শনী অনুষ্ঠিত কৰে। ইয়াৰ পিছৰে পৰা ৰাজ্যিক আৰ্ট গেলেৰী, একাডেমি অৱ ফাইন আৰ্টছ কলকাতা, ICCR হায়দৰাবাদ, যোৰহাটকে ধৰি বিভিন্ন ৰাষ্ট্ৰীয় আৰু ৰাজ্যিক পৰ্যায়ৰ প্ৰদৰ্শনীত অংশগ্ৰহণ কৰি আহিছে। তেখেতে ৰামকিংকৰ বেইজৰ জন্ম শতবৰ্ষ উপলক্ষে আয়োজিত কৰ্মশালাৰ ব্ৰঞ্জ কাষ্টিঙতো অংশগ্ৰহণ কৰে। ললিত কলা একাডেমীৰ উদ্যোগত গুজৰাটত অনুষ্ঠিত এক সৰ্বভাৰতীয় ভাস্কৰ্য শিবিৰতো তেখেতে অংশগ্ৰহণ কৰে। পোৰামাটিৰ ভাস্কৰ্যত বিশেষ আগ্ৰহ থকা ছালেহা আহমেদে যোৰহাটৰ CTC-ৰ পোৰামাটিৰ কৰ্মশালা, মাজুলীত ইউনিচেফে আয়োজন কৰা পোৰামাটিৰ কৰ্মশালা, মিজোৰাম আৰ্ট ছচাইটিৰ পোৰামাটিৰ কৰ্মশালা, দেহিং ক্লে কৰ্মশালাৰ সমল ব্যক্তি হিচাপে অংশগ্ৰহণ কৰিছে। চিত্ৰ ভাস্কৰ্যৰ ক্ষেত্ৰখনলৈ আগবঢ়োৱা বিশিষ্ট বৰঙণিৰ বাবে তেখেতে অসম চৰকাৰৰ বিষ্ণুৰাভা বঁটা, শিল্পী প্ৰণৱ বৰুৱা বঁটা, ভাৰতৰ স্বাধীনতাৰ 50 বছৰৰ IFA TS বঁটা আৰু অসম হেণ্ডিক্ৰাফ্টছ বৰ্ডৰ উদগাৰ্ভিং বঁটাৰ লগতে শিল্পী পেঞ্চন লাভ কৰিছে। তেখেত যোৰহাট ফাইন আৰ্ট ছচাইটিৰ প্ৰাক্তন সভাপতি আৰু ইয়াৰ স্কুলৰ প্ৰাক্তন অধ্যক্ষ। তেখেত গুৱাহাটীৰ আৰ্টিষ্ট গিল্ডৰ এগৰাকী সদস্য আৰু বিভিন্ন সামাজিক অনুষ্ঠান প্ৰতিষ্ঠানৰ সৈতে তেখেত সক্ৰিয় হৈ আছে। নমস্কাৰ বাইদেউ, আমাৰ এই অনুষ্ঠানলৈ আপোনাক স্বাগতম জনাইছো। নমস্কাৰ বাইদেউ, মোৰ প্ৰথম প্ৰশ্নটি হৈছে যে ৰং আৰু তুলিকা আৰু লগতে ভাস্কৰ্যৰ এই বৰ্ণিল জগতখনৰ সৈতে আপুনি কিদৰে জড়িত হৈ পৰিল? প্ৰথম অৱস্থাত এটা ঘৰুৱা পৰিৱেশে সেইবিলাক কৰিবলৈ অনুপ্ৰেৰণা দিছিল, কাৰণ মোৰ আইতা বাহাদুৰ গাঁওবুঢ়াৰ নাতিনীয়ে তেখেতে ঘৰুৱা যিবিলাক কাম বা হস্তশিল্প বা বনোৱা মেলোৱা এই আৰ্টবিলাক মোক সৰুতে শিকাইছিল। মই তেওঁৰ লগতে ডাঙৰ হৈছিলো আৰু তেতিয়াৰ পৰা মোৰ এটা অনুভৱ হয় যে আমি হয়তো আমাৰ গোটেই পৰিয়ালে বা বংশৰ মানুহসকলে অনাগত দিনত সকলো হেৰিতে তেওঁলোকে এই শিল্পকৰ্মবিলাক কৰি যায়, যেনে কেক এটা বনালে তাত কেনেকে আইচিং কৰিব লাগে, এইটো এটা আৰ্ট। গতিকে তাৰ পৰাও হয়তো অনুপ্ৰেৰণা মই বহুত লাভ কৰিছিলো সৰু কালতে। সেই যাত্ৰাটো সৰুতে আমি মই ক্লাছ 5 মান থাকোতে তেনেকুৱা এটা যাত্ৰা আৰম্ভ হৈছিল। তাৰ লগে লগে তাত আৰু বিশেষকে মোৰ দেউতা শিৱসাগৰ, গতিকে শিৱসাগৰ তাঁতৰ কাম খুব কৰিছিলে। মুছলিম মানুহে গাড়ী দিয়া ৰিহা বনাইছিলে, সেইবিলাক আমি চাবলৈ যাওঁ বা তেনেকুৱা কিনিবলৈ যাওঁ, এই ধৰণৰ কথাবিলাকে মনত এটা সাঁচ বহুৱাই থৈছে। আৰু তাৰপিছতে মই ক'বলৈ গ'লে মই সৰুতে আৰবী শিকিছিলো, তাত কেলিগ্ৰাফি লিখিব লাগে, এই কেলিগ্ৰাফিটো হয়তো মোৰ মনত এটা স্থান লৈছিল আৰু তাৰ পৰা মই এইটো ড্ৰয়িং কৰিবলৈ ল'লো। মই গোটেইটো জীৱন ড্ৰয়িং কৰি আহিছো, এতিয়ালৈকে কৰো। আৰু ভাস্কৰ্য শিল্পৰ কথাটো অলপমান বেলেগ ধৰণৰ হ'ব, কাৰণ মই হাতীনো 3 বছৰ আটাইখিনি বিষয়তে বাইদেউ আপুনি কলা আৰু ভাস্কৰ্যৰ বিষয়ে শিক্ষা গ্ৰহণ কৰিবলৈ 1967 চনতে আপুনি শান্তি নিকেতনলৈ যাত্ৰা কৰিছে আৰু আপুনি শান্তি নিকেতনৰ পৰা ভাস্কৰ্যৰ স্নাতক ডিগ্ৰী গ্ৰহণ কৰা কেৱল অসমৰেই নহয় বৰঞ্চ সমগ্ৰ উত্তৰ পূব ভাৰতৰ প্ৰথমগৰাকী মহিলা ভাস্কৰ। জানিব পৰা মতে আপুনি এটা বিশেষ স্কলাৰশ্বিপ লাভ কৰি এই যাত্ৰাৰ বাবে সাজু হৈছিল,
এই স্কলারশিপ টি কি আছিল বা এনে যাত্রার বাবে আপনি কেনেদরে অনুপ্রেরণা পালে যে যোরহাটৰ পৰা শান্তি নিকেতনলৈ গৈ কলাৰ শিক্ষা গ্ৰহণ কৰা? এইখিনি তো অকমান ঘুরি যাব লাগবে অতীতলে, হয় কারণ মই তেজপুৰ থাকোতে মদন লহকৰ স্যারক লগ পাইছিল, তেখেত শান্তি নিকেতনৰ পৰা পাছ কৰা। আর তেখেতর কামৰ অনুপ্রেরণাতে মই পাছত যেতিয়া যোৰহাটলৈ আহিলো তেতিয়া মই মাধৱ বসু স্যারক লগ পালো, হয় তেওঁ বিদেশত কাম কৰিছে আৰু তেখেতৰ ওচৰত মই অলপ দিন পৰীক্ষণ লৈছিলো মেট্রিক দিয়াৰ পাছত। তেতিয়া মোক তেওঁ কৈছিলে আপুনি তুমি শান্তি নিকেতনলৈ যোৱাৰ হেৰি কৰা, ব্যবস্থা করা। মই সেই কথাটো দেউতাহঁতক কৈছিলো, হয় দেউতাই স্কলারশিপৰ কথা কলে যে মই তোমাক ইমান পইচা দি পঢ়াব নোৱাৰিম, তেখেত ডিএফ আছিলে, হয় কোনোদিন ক্লাস নাখাইছিলে, গতিকে মোক কলে তুমি স্কলারশিপটো ল'ব লাগিব। সেইমতে মই কাগজত দিয়া মতে মই এপ্লাই কৰিলো, গুৱাহাটীত ইন্টাৰভিউ দিলো আৰু স্কলারশিপটো পালো হয় হয় 5 বছৰ। 5 বছৰৰ স্কলাৰশ্বিপ পাইছিলে আপুনি? হয় হয়। আৰু আপুনি শান্তি নিকেতনলৈ যাত্ৰা কৰিলে, সেই সময়ৰ শান্তি নিকেতনৰ আপোনাৰ অভিজ্ঞতাৰ বিষয়ে কিছু কথা আমাক ক'ব নেকি? বিশেষভাৱে ভাস্কৰ্যৰ প্ৰতি আপুনি কিদৰে আগ্ৰহী হৈ পৰিল, কিয়নো সেই সময়ত খুব কম সংখ্যক, সমগ্ৰ ভাৰতবৰ্ষতেই খুব কম সংখ্যক মহিলা শিল্পীয়েহে ভাস্কৰ্যৰ প্ৰতি আগ্ৰহী হৈছিল। আৰু শান্তি নিকেতনত থাকোতে আপুনি প্ৰখ্যাত শিল্পী ৰামকিংকৰ বেগ, সৰ্বৰী ৰয় তেখেতসকলৰ দৰে প্ৰসিদ্ধ চিত্ৰ ভাস্কৰ্য শিল্পীক আপুনি শিক্ষাগুৰু হিচাপে লাভ কৰিছিল, আৰু তেওঁলোকৰ সান্নিধ্যৰ কিছু কথা আমাক জনাব নেকি? মই মোৰ 5 বছৰীয়া শিক্ষাকালত মই 26 জন বিখ্যাত প্ৰখ্যাত শিল্পীক লগ পালো। হয় হয় তেখেতে মোক গোটেই শিক্ষা দিছিলে, তাৰ ভিতৰত মই ৰাম কিংকৰক বেছিকে নিজৰ মনৰ ভিতৰত বহুৱাই ললো। আৰু মই হয়তো গ্ৰাফিক্স কৰিলোহেঁতেন, গ্ৰাফিক্সত মোৰ সোমনাথ হুৰে মোক কৈছিল তুমি গ্ৰাফিক্স কৰা, কিন্তু মোৰ কিংকৰদাৰ কাম দেখি, তেখেতৰ পাৰ্চনেলিটি দেখি, তেখেতৰ লগত মোৰ সান্নিধ্য, এইবিলাকে মোক ভাস্কৰ্য জগতলৈ লৈ গল। আচ্ছা, হয় হয়। তেনেকৈ আপোনাৰ ভাস্কৰ্যৰ প্ৰতি আগ্ৰহটো আহিলে নহয় জানো? আৰু তেখেতসকলৰ সেই কিছু আপোনাৰ সোঁৱৰণী থাকিব নিশ্চয় শান্তি নিকেতনত শিক্ষা গ্ৰহণৰ, যিবিলাকে আমাক হয়তো প্ৰেৰণা দিব। তাৰমানে মোৰ শেষ যিটো প্ৰেৰণা আছিল, কিংকৰদাই মোক কৈছিল হয় যে তুমি কি কৰিবা এতিয়া পাছ কৰি, মই কলো যে মই এফালে হয় যোৱা লিষ্টলৈ যোৱা, হয় তেওঁ এটা কি নাই তোমাৰ দিছে, হয় যেখানে সূৰ্য উদয় হয় আগে, কৈছে হয় যে যিখন তোমাৰ দেশত কিখন দেশত সোনকালে সূৰ্য উদয় হয়, প্ৰথমে উদয় হয় পূৰ্বাঞ্চলত, তুমি অসমৰ যিমান কলা আছে, শিল্পকলা, লোককলা, লোক গায়ন, লোক নাট্য যি আছে, এইবিলাক লৈ পেলাই তুমি তাত কাম কৰা, সেই প্ৰেৰণাটো হয়তো মই পোৰামাটি শিল্পৰ প্ৰতি মোৰ এটা আকৰ্ষণ আহি গল, আচ্ছা, হয় হয় কৰিবলৈ আৰম্ভ কৰিলো। হয় তথাপিও মই হয় চিৰামিক্স ভাল পাওঁ, কাঠ কৰি ভাল পাওঁ। হয় এতিয়া লাষ্টলি মোৰ মানে এটা খুব ইণ্টাৰেষ্ট হৈছে যে মই আইৰণ স্কোৱাৰ এছেম্বলিং কৰি মূৰ্তি বনাওঁ। হয় হয় আপুনি সকলোবোৰ মাধ্যমতে কাম কৰিছে নহয় জানো? কাঠ, লোহা, ব্ৰঞ্জ, পোৰামাটি নহয় জানো? এই সকলোবোৰ মাধ্যমতে আপুনি কাম কৰিছে? কাম কৰিছো, হয় হয়। আৰু আপুনি মাজুলী বা মিজোৰাম এনেকুৱা বিভিন্ন ঠাইত আপুনি পোৰামাটি ভাস্কৰ্যৰ কেইবাখনো কৰ্মশালাত আপুনি সমল ব্যক্তি হিচাপেও অংশগ্ৰহণ কৰিছে। পোৰামাটি ভাস্কৰ্যৰ বিষয়ে আপোনাৰ বিশেষ আগ্ৰহৰ কথা আপুনি আমাক কিছু জনাবনে? পোড়ামাটি শিল্পৰ কথাটো হয় আমি তেনেকে পোড়ামাটি টেকেলি কলহে দেখিছিলো, হয় তাৰপিছত তেজপুৰত থাকোতে তেতিয়া দেউতাই মানে মাজৰ গাঁৱৰ পৰা কিছুমান টাব আনে, সেই হয় টাববিলাক সজাওঁ, তাত ৰং কৰোঁ, এই বস্তুবিলাকে পাছত যেতিয়া মই শান্তি নিকেতনলৈ গলো, শান্তি হয় নিকেতন যোৱাৰ পিছত চিৰামিক্স ডিপাৰ্টমেণ্ট
হয় লাভ কৰিব লাগে। এই হয় চেৰামিক ডিপাৰ্টমেণ্টত মই দেখিছিলোঁ বিভিন্ন ধৰণৰ টাব, কাপ, কেটলি, হয় ফুলৰ হেৰি, থাল, এনেকুৱা হয় ধৰণৰ বস্তু কেনেকে কৰে কি কৰে আমি চেৰামিক্স কৰোঁতে কৰিছিলোঁ। কিন্তু লাহে লাহে মোৰ যেতিয়া মই ঘূৰি আহিলোঁ অসমলৈ, হয় ঘূৰি আহোঁতে মই গোটেইখন অনুসন্ধান কৰি গম পালোঁ যে আচাৰী কান্দি আৰু শালমৰা এই হয় দুখন ঠাইতহে পোৰামতি কাম ধুনীয়াকৈ কৰে। হয় এইটো ট্ৰেডিশ্যনেলি কৰি আহিছে হয় আৰু তেওঁলোকৰ কামবিলাক খুব উচ্চ মানৰ। হয় তেতিয়া মই শালমৰালৈ প্ৰায় যাবলৈ ললোঁ, শালমৰা মানুহৰ হয় লগত, কবিসকলৰ লগত কথা পাতিলোঁ, কেনেকে হয় কি কৰে, কেনেকে ট্ৰিটমেণ্ট কৰে, কেনেকে কি কৰে, তেওঁলোকৰ জীৱনটো কেনেকুৱা ইত্যাদি কথাবিলাক কৰিলে। হয় তাৰপিছত লাহে লাহে মই মাজুলীলৈ যোৱাৰ মোৰ ফিল্ডখিনি কৰিছিলোঁ। তেনেকুৱাতে মই এবাৰ আচাৰী কান্দিলৈ গ'লোঁ। তালৈকে মই হয় এডাল অফিচিয়েলি গৈছিলোঁ আৰু মই নিজেও গৈছিলোঁ। হয় তেতিয়া দেখিলোঁ যে এই দুইখন আপাৰ আচাম আৰু লৱাৰ আচামৰ এই ডিফাৰেঞ্চটো বেছি হয় পোৰামাটি শিল্পৰ। হয় তেতিয়া সেই বিষয়ে মই অধ্যয়ন কৰিবলৈ ল'লোঁ যে তেওঁলোকে কেনেকৈ এনেকুৱা ডিফাৰেঞ্চটো হৈছে। তাৰপিছত মই হয় সেইখিনি গোটেইখিনি অবজাৰ্ভ কৰি প্ৰায় লিখিয়ে পেলালোঁ, হয় হয় ফটো তুলিলোঁ ইত্যাদি কৰিলোঁ আৰু লগতে লাগি থাকিলোঁ। আৰু লগতে মই আধুনিক হয় মই টেৰাকোটাৰ কাম নিজেই কৰিবলৈ ল'লোঁ। হয় হয় ইনস্পিৰেশ্যনটো এতিয়ালৈকে আছে আৰু মই আপোনাক কুতুবুদ্দিন আহোম আৰু এলিজা বেগমৰ এটা হয় ট্ৰাষ্ট আছে, হয় সেইটো মানে ডক্টৰ মহেশ্বৰ নেগৰ হয় মহেশ্বৰ নগৰ এটা গৱেষণা তত্ত্ব এটা হয় হয় বিভাগ আছে, তেওঁলোকে তাতে ট্ৰাষ্ট খুলিছে। প্ৰত্যেক হয় বছৰতে এগৰাকী লেডিক তেওঁলোকে এটা এটা বিষয় হয় স্কলাৰশ্বিপ দিয়ে, মানে গ্ৰান্ট দিয়ে। হয় তেতিয়া সেই গ্ৰান্টটো মই পালোঁ, সেইকাৰণে এইটো কিমান কিতাপখন চনৰ লিখিয়ে কথা দিয়ালোঁ বাইদেউ? এইটো অসমৰ। কিমান চনৰ কথা? হা, এইটো কিমান চনৰ কথা? এইটো আপোনাৰ 22 মানো হ'ব। অ হয় হয় এতিয়া আপুনি সেই অধ্যয়নটো কৰি আছে নহয় জানো? মই কিতাপখন কমপ্লিট কৰি তেওঁলোকক দিলোঁ, অসম অ সাহিত্যভাৱে প্ৰকাশ কমপ্লিট হৈ কৰিলোঁ গৈছে। অ হয় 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 কমপ্লিট। হয় হয় খুব ভাল কথা। হয় হয় বাইদেউ, আপোনাৰ পোৰামাটিৰ যিটো আপোনাৰ যি আগ্ৰহ, সেই প্ৰসংগতে এটা কথা আমাৰ মনলৈ আহে যে প্ৰসিদ্ধ কবি আৰু কলা সমালোচক জ্ঞানপীঠ বিজয়ী নীলমণি ফুকন, তেখেতে আপোনাৰ হয় পোৰামাটি ভাস্কৰ্যৰো উচ্চ প্ৰশংসা কৰিছে আৰু এই আপোনাৰ পোৰামাটিৰ ভাস্কৰ্যত লোককলাৰ প্ৰভাৱৰ কথা তেখেতে উল্লেখ কৰিছে। এই যে পোৰামাটিৰ এইখিনিতে হয়, এইটো আপুনি হয় এইখিনিতে সম্পৰীক্ষাটো আপুনি জ্ঞাতসাৰে কৰিছে নে স্বতঃস্ফূৰ্তভাৱে আহি গৈছে? ন এইখিনিতে কথা এটা আছে। তেখেতে কথাটো এনেকে কৈছিলে, মোৰ যিবিলাক ভাস্কৰ্য হয় মই বনাইছো ব্ৰঞ্জত বা অন্যত, সেইবিলাকত মানে পোৰামাটি শিল্পৰ কোৱালিটিটো আছে, অ হয় হয় মানে পোৰামাটি ভাস্কৰ্যত নহয় হয় ব্ৰঞ্জৰ যিবিলাক কৰিছো ব্ৰঞ্জটো বা আছে অন্যান্য বুলি কৈছে। হয় আছে। ব্ৰঞ্জত মানে পোৰামাটিৰ কেৰেক্টাৰটো আহিছে, অ হয় হয় তেনেকে হয় আহিছে বুলি কৈছে তেখেত। হয় হয় আৰু বিশেষভাৱে আপোনাৰ যি ৱৰ্কিং ইন উইণ্টাৰ সেই ভাস্কৰ্যটি, সেই ভাস্কৰ্যটিৰ বিষয়ে হয় তেখেতে নীলমণি ফুকনে তেখেতে লিখিছিলে যে ৱৰ্কিং ইন উইণ্টাৰ যেন শীতাৰ্ত এক বিষণ্ণ আত্মা হয়, কুঞ্চিত শীৰ্ণ কম্পমান। আপুনি ধৰি থাকিব বাইদেউ। হয় ধৰি আছো। তেখেতে আৰু কৈছে যে নিদাৰুণ শীত শস্যকণা বিচাৰি ফুৰা চৰাইবোৰ যেতিয়া হল বৰফ, হয় মূৰ্তিটোৰ তুহিন স্পৰ্শত যেন দেহ মন জিকাৰ খাই উঠে, এনেকে বুলি তেখেতে কৈছিলে। এই ৱৰ্কিং ইন উইণ্টাৰ শীৰ্ষক ভাস্কৰ্যটিৰ নিৰ্মাণৰ বিষয়ে আপুনি কিছু কথা আমাক জনাব নেকি? এই ভাস্কৰ্যটো মই যেতিয়া শান্তি নিকেতনত আছিলোঁ, হয় তেতিয়া শান্তি নিকেতন কলা ভৱনলৈ বিভিন্ন ধৰণৰ মানুহ আহে। তাতে এজন বয়সস্থ মানুহ এখন এনেকৈ কাপোৰ এখন গাত মেৰিয়াইলে সদায় কলা ভৱনলৈ আহে। হয় তেওঁৰ সেই ইমেজ মোৰ মনত থাকি গ'ল। হয় তেওঁ কিন্তু উইণ্টাৰত তেনেকৈ আহে। তাৰপাছত মই যেতিয়া 10 বছৰৰ পাছত হয় গাড়ীত কাম কৰিলোঁ নতুন দিল্লীত, হয় তেতিয়া মোৰ সেই ইমেজ আছিলেই মনত, হয় গতিকে তাৰ প্ৰতিফলন বিপৰীত হৈছে। হয় হয় নিশ্চয় হয় আমি ছবিতেই আৰু দেখা পাইছো ছাৰৰ
নীলমণি ফুকন স্যারক সেই কথাখিনিৰ যি প্ৰতি মানে ৰিফ্লেকশ্যনটো আমি দেখাই পাইছো। হয় নিশ্চয় হয় হয় ধন্যবাদ বাইদেউ। আৰু আপুনি 1982 চনত অসমৰ কেইবাগৰাকীও চিত্ৰশিল্পীৰ সৈতে নতুন দিল্লীৰ ললিত কলা একাডেমীৰ অন্তৰ্গত ঘাৰী ষ্টুডিঅ'ত আপুনি 6 মাহৰ বাবে কাম কৰাৰ সুবিধা লাভ কৰিছিল। বোধহয় আপুনি চৰকাৰীভাৱে ছুটিও পাইছিল সেই বিশেষ প্ৰকল্পটিৰ কাৰণে। এই কথাখিনি সবিশেষ আমাক জনাব নেকি? এই প্ৰকল্পটো প্ৰথমে ননিবৰ পূজাৰী ডাঙৰীয়াই মানে হয় এপ্লাই কৰি তেওঁ পালে। তাৰপিছত তেওঁ মোৰ লগত কথা পাতিলে, তুমি যাবা নেকি? মই হয় ক'লোঁ যে মই ছুটি পাব লাগিব চৰকাৰী চাকৰি, তো সেইমতে মই ডাইৰেক্টৰ অফিচত গৈ এপ্লাই কৰিলোঁ। হয় তেতিয়া তাত এটা ৰুল আছিল চৰকাৰী, যে আৰ্টৰ যদি আৰ্টিষ্ট কোনো গভৰ্ণমেণ্ট চাকৰি কৰে তেওঁ কিন্তু আৰ্টৰ ক্ষেত্ৰত ছুটি পাব পাৰে উইথ পে, হয় তেনেকুৱা হেৰি আছিলে। হয় গতিকে সেই সুবিধাটো মই গ্ৰহণ কৰিলোঁ, হয় লগে লগে গাড়ী ললোঁ, তাৰপিছত মই থাকিলোঁ। হয় সেই তেতিয়া ষ্টুডিঅ'ত ননিবৰ আপোনালোকে পূজাৰী কি মই কৰিছিলে? হয় কি সেই হৈছে ষ্টুডিঅ'ত ষ্টুডিঅ'ত আপোনালোকে কি কাম কৰিছিলে, মানে কেনেকুৱা ধৰণৰ কামখিনি কৰিছিলে, আৰু অসমৰ পৰা কোন কোন গৈছিলে সেই জুৰি? এটা টিমে গৈছিলে বোধহয়, নহয় জানো? মই ননিবৰ পূজাৰী, নীলপৱন বৰুৱা, ৰাজেন হাজৰিকা, হয় নুৰুদ্দিন আহমেদ, অঁ তেনেকে মই স্কাল্পচাৰ কৰিলোঁ, হয় ননীয়ে গ্ৰাফিক্স কৰিলে, হয় ৰাজেন আৰু নীলপৱন বৰুৱাই পেইণ্টিঙত কৰিলে, হয় হয় তেনেকুৱা হয় তেনেকে হেৰি কৰিলে। হয় হয় বাইদেউ, সেইটো এটা খুব ধুনীয়া এক্সপ'জাৰ আছিল নহয় জানো? খুব উৎসাহজনক নিশ্চয় পৰিৱেশ আছিল তাত। হয় মানে আৰু সমগ্ৰ কামটো ভাৰতবৰ্ষৰ পৰা আহিছিল নেকি? সমগ্ৰ ভাৰতবৰ্ষ, হয় হয় কিছুমান হয় ৰিচাৰ্চ বহুদিনো থাকে তাত, হয় মঞ্জিত বাবা তেওঁলোক আছিলে, হয় তেওঁলোকক লগ পাইছো তাতে, আৰু বিভিন্ন ধৰণৰ আৰ্টিষ্ট আহিছে, কিন্তু চবে চবকে বৰ হয় বেছি সময় দিব নোৱাৰে, তথাপি হয় মুকুল পাৱাৰহাট আছিলে হয় আৰু হয় হয় হিমচা আছিলে, হয় হিমচা আছিলে, মুকুল পাৱাৰ আছিলে, হয় শংকৰ চৌধুৰী আছিলে, তেনেকে বিখ্যাত শিল্পীসকলক আমি তাতে লগ পাইছিলোঁ। এনেও ললিত কলাত থকা মানে সকলোকে লগ পোৱাৰ এটা সুযোগ থাকে, হয় হয় ভাল লাগে। হয় হয় আৰু সেই 82তে মই নেশ্যনেল এক্সিবিশ্যনত জাগা ঠাই পাইছিলোঁ, হয় মোৰ স্কাল্পচাৰ হৈছিলে হয় 82তে। 82 ডে। আৰু আপোনালোকে বোধহয় জয়পুৰতো আপুনি এটা এখন ভাস্কৰ্যৰ শিবিৰত আপুনি সৰ্বভাৰতীয় ভাস্কৰ্য কৰ্মশালাত অংশগ্ৰহণ কৰিছিল গুজৰাটত, চৰি জয়পুৰ বৰোদা, গুজৰাটত হয় গুজৰাট বৰোদাত হৈছিল, বৰোদা অ আৰ্ট কলেজতে হৈছিলে, অ হয় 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 ইয়াৰ উপৰিও আপুনি শিৱসাগৰত অনুষ্ঠিত হোৱা এখন কৰ্মশালাত আপুনি যিটো স্ক্ৰেপ মেটেৰিয়েল বুলি আমি কওঁ, বৰ্জ্য ধাতু, তেনেকুৱা এখন ভাস্কৰ্য প্ৰদৰ্শনীতো আপুনি অংশগ্ৰহণ কৰিছিল। সেই অভিজ্ঞতাখিনি মই কেনেকুৱা আছিল যে স্ক্ৰেপৰ পৰা আপুনি আপোনালোকে কৰিছিল? নহয় স্ক্ৰেপখনত মই গৈছিলোহে ইনগ্ৰেশ্যনত, কিন্তু মই জইন কৰা নাছিলোঁ বিশেষ কাৰণত। হয় হয় আৰু মই ৰংপুৰে যিখন ৱৰ্কশ্বপ কৰিছিলে সেইখনত মই উডকাৰ্ভিঙত জইন কৰিছিলোঁ, উড কার্ভিং হয় হয় ৰংপুৰে উডকাৰ্ভিঙত, হয় সেইখন বাইদেউ বৰ আপুনি উড ধুনীয়া আছিলে। কার্ভিঙৰ এটা বিশেষ বঁটাও, এটি বিশেষ বঁটাও পাইছে। এই উড কার্ভিঙৰ ভালে কামখিনি ভালে, হয় আপুনি অকণমান উড কার্ভিঙৰ কামখিনিৰ কথা কওকচোন আপোনাৰ। মোৰ উডকাৰ্ভিং তাৰমানে বৰ কেইবাটাও নাই, কিছুমান নষ্ট হৈ গ'ল, হয় তাৰ ভিতৰত এই স্কাল্পচাৰটোৰ কাৰণে মই এৱাৰ্ড পাইছিলোঁ হয় সেইটো। হয় তাৰপিছত এইটো মই এতিয়া আপোনাক দেখুৱাব নোৱাৰিম, পাছত না হয়তো হ'ব, মোক ফটো ফটোখন দি পঠাম, দিলেও হ'ব। হয় সেই নিশ্চয় তাৰপিছত পাইছিলোঁ হয় হয় শিৱসাগৰতে হৈছিল এক্সিবিশ্যন। হয় হয় আৰু বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানত আপোনাৰ এই শিল্প ভাস্কৰ্যসমূহ সংৰক্ষিত হৈ আছে, এনেকুৱা কোন কোন প্ৰতিষ্ঠানত আছে বাৰু? প্ৰথম আছে ললিত কলা একাডেমীত, এটা স্কাল্পচাৰ আছে, দুখন পেইণ্টিং হয় আছে দেলহি, হয় হয় তাৰপিছতে এইটো মই অলপতে শ্বিলঙত এখন ৱৰ্কশ্বপ কৰিলোঁ, সেইখন তাত প্ৰিজাৰ্ভ হৈ আছে। হয় তাৰপিছত আপোনাৰ ললিত কলা আৰু মোৰ যিমান ৱৰ্কশ্বপ হৈছে ললিত কলা আণ্ডাৰত, হয় শান্তি নিকেতনত, যোৰহাটত হয় আৰু কেলকাতাত, হয় তেনেকে সেইবিলাক প্ৰিজাৰ্ভ কৰি থওঁ তেওঁ।
তেওঁলোকে আমি আপোনাৰ কাম যেতিয়া কৰিলাম হয় সংৰক্ষণ দুটা কৰিছে কৰিলে আপোনাৰ হয় মই আৰ্ট একৰটো কৰিছিলো টেৰাকোটা, সেইটো হয় খুব হয় ভাল হৈছিলে, সেইটো অঁ নিজে ভাল লাগিছে। অঁ হয় হয় বাইদেউ হয় আৰু আপুনি মাজুলীটো ইউনিচেফৰ যিখন কৰ্মশালা আছিল পোৰামাটিৰ সেইখন মানে কেনেকুৱা হয় হয় আছিলে? সেইখন একচুৱেলি 2000 চনত এটা প্ৰজেক্ট আহিছিলে হয় আপোনাৰ অল ইণ্ডিয়া, যে এই এইবিলাক হেণ্ডিক্ৰাফ্টৰ বস্তু হওক বা হয় ইণ্ডিজিনিয়াছ কিবা ৱৰ্কশ্বপ, এইবিলাকক লৈ পেলাই আপোনাৰ কিছুমান ৱৰ্কশ্বপ হৈছিলে। হয় তেতিয়া ইউনিচেফৰ মানুহ আহিছিল ইয়াত ডিচিৰ তালৈ, হয় তাৰপৰা ডিচি মোক মাতি পঠিয়ালে, ক'লে যে এনেকৈ টেৰাকোটাৰ এটা ৱৰ্কশ্বপ আছে, আপুনি আমাক হেৰি কৰি দিব লাগে। হয় তাৰপৰা আমি মাজুলীলৈ গ'লোঁ, হয় মাজুলীত আমাৰ এখন ডাঙৰ মিটিং হ'ল, তেওঁলোকে বুজোৱা হ'ল, আমিও হয় বুজি পালোঁ ভাল মৰাটো। হয় তাৰপিছত ছেকেণ্ড টাইম তেওঁলোকক আমাৰ অফিচলৈ অনা হ'ল, মই যিটো অফিচত কাম কৰিছিলোঁ, হয় কম্পজিট ট্ৰেইনিং চেণ্টাৰ লিখিব পাৰি, সেইটো SIRD আণ্ডাৰত আহিলে এতিয়া। সেই তাত তেওঁলোকৰ ৱৰ্কশ্বপটো আৰম্ভ হ'ল আৰু মোৰ তত্ত্বাৱধানতে তেওঁলোকক আচাৰী কান্দিলে লৈ যোৱা হ'ল, চব চৰাকী শিল্পীক হয় ইণ্টাৰেক্ট এক্সচেঞ্জৰ কাৰণে। তেওঁলোক শালিমাৰত থাকিলে 3 দিন, হয় গোটেই কামখিনি চাব, ইণ্টাৰেকশ্যন হ'ল, তাৰপিছতে তেওঁলোকৰ কথা বতৰা আৰু সমূহ মানে টেৰাকোটাৰ মানে পোৰামাটিৰ শিল্পৰ শৈলীৰ ওপৰত তেওঁলোকে হয় হয় ইণ্টাৰেকশ্যন কৰিলে। হয় বাইদেউ আপুনি মিজোৰাম তেনেকৈ আৰ্ট চ'চাইটিটো আপুনি তেওঁলোকৰ নিমন্ত্ৰণ ক্ৰমে মিজোৰামলৈ গৈছে, তাতে কেনেকুৱা মানে গৈছিল, কৰ্মশালা আছিল পোৰামাটি, সেইখনৰ অভিজ্ঞতা কেনেকুৱা আছিলে? তাতে মই দুবাৰ গৈছো, প্ৰথমে এক্সিবিশ্যন হৈছিলে হয় লুংলিত, তাৰপিছতে আমি এইটো ৱৰ্কশ্বপ পাতিলে, তেওঁলোকে তেওঁলোকৰ মিজোৰামৰ যিমান হেণ্ডিক্ৰাফ্ট আছে, হয় বাঁহ কাঠৰ বেতৰ বা ডাষ্টৰ, হয় তাৰপিছতে তেওঁলোকে পোৰা মাটিৰ কাম কেতিয়াও কৰা নাই হয় বা মডেলিং কেতিয়াও কৰা নাই, সেইকাৰণে তেওঁলোকে এই ৰিচোৰ্চ পাৰ্চন হিচাপে মোক মাতিলে। হয় আৰু তেওঁলোকক মই গোটেই ক্লে মডেলিং আৰু টেৰাকোটাৰ বিষয়টো শিকালোঁ। হয় তেতিয়া মই তেওঁলোকৰ লগত এখন ভিলেজলৈ গৈছিলোঁ মিজোৰামৰ, কিন্তু হয় তেওঁলোকেও টেৰাকোটা নাপালে, কিন্তু তেওঁলোকে কিছুমান কলহ বনাই ৱাইনৰ কাৰণে, সেই হয় কলহবিলাক তাহাঁতক চৌকাৰ কিনাৰতে থৈ দিয়ে শুকাবলৈ, অঁ ৰ'দত নিদিয়ে, হয় তেনেকে তেনেকে কামটো কৰে, বৰ ধুনীয়া লাগে। তেওঁ ফিগাৰেটিভ নকৰে, কিন্তু মই অলপ শিকাই থৈ আহিছিলোঁ, নাজানো এতিয়া কি হৈছে। হয় হয় আৰু বাইদেউ আপোনাৰ শিল্পকৰ্মই সমগ্ৰ দেশতে সমাদৃত হৈছে, বিশিষ্ট চিত্ৰ সমালোচকসকলে আপোনাৰ কামৰ এপ্ৰিচিয়েশ্যন কৰিছে, প্ৰশংসা কৰিছে, আৰু আপুনি বিভিন্ন দেশ বিদেশৰ শিল্পীসকলৰ সৈতে আপোনাৰ সংযোগ ঘটিছে, আপুনি তেওঁলোকক হয়তো তেওঁলোকক শিক্ষক হিচাপে পাইছে বা প্ৰশিক্ষণ লৈছে, এনেকুৱা কিছু বৰণীয় অভিজ্ঞতাৰ বিষয়ে আমাক জনাবনে? যিবোৰ অভিজ্ঞতা আপুনি হয়তো সদায় সোঁৱৰণ কৰিবলৈ ভাল পায় বা মানুহক জনাবলৈ ভাল পায়। ঠিক কেনেকুৱা ধৰণৰ মই অকণমান ডিটেইলছত ক'লে ভাল পাওঁ। আপোনাৰ মানে এই শিল্পী জীৱনৰ কিছু বৰণীয় অভিজ্ঞতা, যিটো যিখিনি মোৰ অভিজ্ঞতা আপোনাৰ মনত ৰৈ গৈছে আৰু আমাক ক'বলৈও ভাল পাব হয়তো। মই মানে এটা কথা কাকো কোৱা নাই, আজিয়ে কৈছো ইণ্টাৰভিউত, হয় আমাৰ ইয়াতে ONGC এটা অফিচ আছিলে, হয় ONGC অফিচটোৰ লগতে আৰু এটা ONGC অইলৰ মানে ইছাৰ বুলি এটা আছিলে, হয় তেওঁলোকৰ যিজন GM, তেওঁ কেনেবাকে খবৰ পাই মোৰ ওচৰলৈ আহিলে, তেওঁ অসমত বহুত মানে বাঁহ বেত কাঁহ চাহ এইবিলাকক সংগ্ৰহ কৰিছে, তেওঁ এখন মস্কোত এখন তেওঁৰ মিছেছৰ মিউজিয়াম আছে। হয় তাৰপিছত তেওঁ মোৰ ওচৰলৈ আহিলে, আহি 3খন পেইণ্টিং পচন্দ কৰিলে, আহি হয় 3খন পেইণ্টিং হয় পে' কৰিলে মোক, ৰাছিয়ান অকণমান কিতাপ কেইখন দিলে, অঁ সেইটো এটা মোৰ কাৰণে বৰ স্মৰণীয় দিন আছিলে। হয় আপুনি এইটোৰ বিষয়ে কিবা ক'ব বিচাৰিব নেকি? যিটো হয় এইটো মানে মই এগৰাকী মহিলাৰ এটা প্ৰতিচ্ছবি প্ৰতিমূৰ্তি, হয় তাৰমানে ডাইনামিক ৱমেন, হয় এইটো এটা সিংহৰ হেৰি, হয় সিংহৰ
সিংহ গোটেই বস্তুটো মই সিংহ হয় হয় নারী নারী হব পারে সিংহ ন এটো পোড়া মাটির বেসত করেছে আপনি নহয় জানো, সেরামিক, সিরামিক সেরামিক হয় হয় এটা হয় বা আৰু এটা আপোনাক দেখুন স্কাল্পচাৰ নিশ্চয় নিশ্চয় বাইদেউ হয় মই এইখিনিতে আৰু এটা কথা কওঁ মই মানে কবিতাৰ কেইবাখনো কিতাপৰ হয় মানে স্কেচ কৰিছোঁ হা হয় এইটো হ'ল ইণ্টেলেকচুৱেল হয় এইটো ব্ৰঞ্জৰ হয় হয় মই ধৰিব পাৰিছোঁ ন ধৰিব পাৰিছো হয় হয় নিশ্চয় এইটো এইটো ব্ৰঞ্জৰ নহয় জানো ব্ৰঞ্জৰ হয় হয় আৰু এটা মই আপোনাক দেখুৱাওঁ এইটো দেখুৱাৰ এটা কাৰণ নিশ্চয় আছে হয় এইটো মানে মই আচাৰী কান্দিলে যেতিয়া গৈছিলো হয় তেওঁলোকৰ যিবোৰ ফৰ্ম আছে এইবিলাক মুখৰ হয় এইবিলাক তেতিয়া হয় মই অনুভৱ কৰিছো এই টেৰাকোটা শিল্পবোৰ ৰক্ষা কৰিবৰ কাৰণে এজন প্ৰফেট লাগে হয় মই স্কাল্পচাৰটোৰ নাম প্ৰফেট দিছো অ হয় হয় ফুকনদাই ফুকনদাই খুব ভাল পাইছিলে স্কাল্পচাৰটো হয় হয় কৈছিল হয় এনেকুৱা হয় আৰু কোৱা হয় যে মানে স্কাল্পচাৰ যে ভাস্কৰ্য ইয়াত যথেষ্ট পৰিমাণৰ শাৰীৰিক পৰিশ্ৰমৰো প্ৰয়োজন হয় মানে ইণ্টেলেকচুৱেল যিটো কাৰবাৰ তাৰ উপৰিও আপুনি সেই টান কামটোতে আপুনি গৈছে বেছি খুব টান মই হয় আপোনাৰ মাজুলীৰ কাৰণে এটা দেখুৱাইছো হয় এই হয় এই প্লেটখন দেখুৱাইছো দেই হয় হয় এইখন মানে আপুনি ধৰিব নোৱাৰিব হয় হয় মই আপুনি কেমেৰাটো স্থিৰ ষ্টেবলে থৈ দিলো আপুনি ৰাখি দিয়ক ধৰিব পাৰিব আপুনি অকণমান ওপৰলৈ উঠাই ৰাখি দিব পাৰে হয় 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 এইটো হয় শালমৰাৰ ওপৰত পৰা হয় এই যে দৰা কইনা শাল হয় এইটো শালমৰাত হয় শালমৰাৰ গোটেই বডিটো হয় ব্ৰহ্মপুত্ৰ এইটো হয় হয় ধৰিব পাৰিছো ন ধৰিব পাৰিছো হয় হয় আমি মাজতে এখন এক্সিবিশ্যন পাতিলো বৰ হেৰিত বৰোদাত হয় সেইখন আপুনি কলা কামৰূপ বুলি দিছে ইয়াত এজন তেওঁৰ আৰ্টিষ্ট আহিছিলে গুজৰাটৰ হয় পৰা হয় তেওঁ অকল অসমৰ কাৰণে কামৰূপ সেইকাৰণে দিছে যে অসমৰ আৰ্টিষ্টখিনিৰ হয় ছিলেক্টেড আৰ্টিষ্টৰ এখন এক্সিবিশ্যনটো পাতিছিলে হয় বৰ ধুনীয়া হৈছিলে হয় ভাল হৈছিলে বাইদেউ আপুনি তেওঁ পাতিছিলে উত্তৰ পূব ভাৰতৰ প্ৰথমগৰাকী মহিলা ভাস্কৰ আপুনি লিখা মেলাও যথেষ্ট পৰিমাণে কৰিছে আপুনি সাহিত্য সভাৰ ৰেকিবুদ্দিন আহমেদ আৰু সেই যিটো ৰেকিবুদ্দিন কুতুব কুতুবুদ্দিন চৰি আহমেদ কুতুবুদ্দিন আহমেদ আৰু এলিজা বেগম দুইজনৰ হয় প্ৰাইজ তেওঁ কুতুবুদ্দিন আহমেদ আৰু এলিজা বেগম যি বৃত্তি আৰু আপুনি আপোনাৰ কামখিনি ইতিমধ্যে আপুনি তেওঁলোকক জমা দিলে অৰ্থাৎ এই কামটো সমাপ্ত হৈছে বুলি আমি ধৰি লৈছো আপুনি নিশ্চয় আমি হয় আশা কৰিম যে আপুনি আপোনাৰ জীৱনৰ এই অভিজ্ঞতাৰ ভিত্তিত আপুনি নিশ্চয় এখন গ্ৰন্থ লিখিব আৰু আমাক উপহাৰ দিব নহয় জানো সেইটো আশা আমি নিশ্চয় আপোনাৰ পৰা কৰিব পাৰোঁ কিয়নো আপোনাৰ এতিয়াও এক বৰ্ণাঢ্য জীৱন আছে যোৰহাটৰ সেই অঞ্চলটোত বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানৰ সৈতে আপুনি জড়িত আপুনি এতিয়াও সক্ৰিয় আপুনি এতিয়াও ছবি আঁকে গতিকে আমি তেনেকুৱা এখন আপোনাৰ পৰা আত্মজীৱনীমূলক গ্ৰন্থ নিশ্চয় আশা কৰিম আৰু সেইখনে আমাক সকলোকে সমৃদ্ধ কৰিব বুলি আমি ভাবোঁ মোক আশীৰ্বাদ কৰিবা তোমাকে মৰম দিবা উৎসাহ নিশ্চয় দিবা নিশ্চয় নিশ্চয় হয় বাইদেউ অশেষ ধন্যবাদ বাইদেউ হয় অশেষ আপোনালৈ ধন্যবাদ ধন্যবাদ থাকিল হয় মোক আপোনাৰ ছিলেক্ট কৰাৰ বহুমূলীয়া কাৰণে সময়ৰ কিছু মুহূৰ্ত আমাক দিয়া বাবে আমি আপোনাৰ ওচৰত কৃতজ্ঞ হৈ ৰলো আমি আপোনাৰ সুদীৰ্ঘ কৰ্মময় জীৱন কামনা কৰিছো অশেষ ধন্যবাদ বন্ধুসকল কেন্দ্ৰিতকৰ পৰৱৰ্তী খণ্ডত আমি আপোনালোকলৈ আন এগৰাকী ব্যক্তিক আমন্ত্ৰণ কৰি আনিম তেতিয়ালৈকে বিদায় নমস্কাৰ নমস্কাৰ বাইদেউ নমস্কাৰ থেংক ইউ অশোক ধন্যবাদ দেই থেংক ইউ অশোক থেংক ইউ ধন্যবাদ ছাৰ